যিমানে তেওঁলোকে ভাল পায় প্ৰেমটো সঁচা প্ৰেম সঁচাই সঁচা মিলনে কৰায় কিন্তু পাৰিলে তেওঁলোকে পঢ়া শুনা কৰি ভালদৰে নিজৰ ভৰিত থিয় হোৱাৰ বাবে পদক্ষেপ গ্ৰহণ কৰাৰ পিছতে বিয়া হোৱাৰ কথা চিন্তা কৰিব লাগে সেয়াই মই পৰামৰ্শ আগবঢ়াইছোঁ যিসকলে কমটি বয়সত বিয়া হ'ব বিচাৰিছে মই এটাই বাৰ্তা দিব বিচাৰিছোঁ যে তেওঁলোকে যিমান পাৰে যিমান পাৰে পঢ়ক আৰু পঢ়ি পেলাই এই আঁচনিৰ যোগেদি তেওঁলোকে নিজৰ ভৰিত থিয় হওক বহু এনে পৰিয়াল পাইছোঁ বহু মেধাসম্পন্ন হয়তো স্বামীৰ লগত ভাল পাই বিয়া হৈ গৈছিল যদি হঠাৎ স্বামীজনৰ যদি কিবা দুৰ্ঘটনা পতীত হৈছে বা স্বামীজনৰ যদি ভগৱানে নকৰক বৃত্তু হৈছে সেই সময়মতে নপঢ়াৰ কাৰণে বা ভাল উচ্চ ডিগ্ৰী মেধা থকা স্বত্বেও তেওঁলোকে নিজে গ্ৰহণ নকৰাৰ ফলত কোনো ক'ব তেতিয়া মানে দুই নাও দুৰ্ঘৰি হৈছে না ইপিনে যাব পাৰে না ইপিনে যাব পাৰে না সংস্থাপিত হয় তেওঁলোকৰ বহুত অসুবিধাৰ সৃষ্টি হয় ছাত্ৰীসকলৰ মুখত যি আনন্দ দেখা পালোঁ সেয়া সঁচাকৈ খুবেই প্ৰশংসনীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই যি ছাত্ৰীসকলৰ মুখত হাঁহি এয়া নিশ্চয় আশীৰ্বাদ প্ৰদান কৰিব আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয় নেদেখাজনৰ পৰা আশীষ লৈ তেখেতে আৰু অসমৰ কাৰণে কাম কৰি যাওক ৰাজ্যখনৰ কাম কাৰণে কাম কৰি যাওক তাৰে এজন মই জনপ্ৰতিনিধি বা বিধায়ক হিচাপে কামনা ৰাখিলোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এই অভিলাষী আঁচনিয়ে বাল্য বিবাহ ৰোধ কৰাৰ ক্ষেত্ৰত কেৱল বুলি নহয় আৰু ছাত্ৰীসকলক উৎসাহ উচ্চ শিক্ষাৰ বাবে উচ উৎসাহিত যে কৰিব অকল সেয়াই নহয় বিশেষভাৱে সমাজত আমাৰ ল'ৰা সন্তান পালে বা ছোৱালী সন্তান পালে এই যিবোৰ পাৰ্থক্য আছিলে সমাজত সেইখিনিও নিশ্চয় আমাৰ ভাৱসমূহ নাইকিয়া কৰিব আৰু সম এটা মৰ্যাদা সম এটা সন্মান ছাত্ৰীসকলো বা ছাত্ৰসকলৰ সমানে এটা মৰ্যাদা নিশ্চয় লাভ কৰিব এই আঁচনিটোৱে অসমখনক আৰু উচ্চ শিক্ষালৈ লৈ গ'ল যেন মই অনুভৱ কৰোঁ সমান্তৰালভাৱে এই নিযুক্ত মইনা এই আঁচনি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক ধেমালি সুৰতে সুধিছিলোঁ যে নিযুত শব্দটো খুব ধুনীয়া মৰম লগা মাইন মানে মইনা তেনেকৈ কিবা নেকি নিযুত মইনা নহয় এক নিযুক্ত দহ লাখ ছাত্ৰীক মই আঁচনিটোৰ জৰিয়তে উপকৃত কৰিব গৈ আছো এই যিটো চিন্তাধাৰা এয়া এনেধৰণৰ চিন্তাধাৰা আগত কেতিয়াও নাছিল এটা অভিলেখ সৃষ্টি কৰিছে মাননীয় মুখ্যমন্ত্ৰীসদক অভিনন্দন জনাইছো আৰু এজন জনপ্ৰতিনিধি হিচাপে হাত জুৰি তেখেতক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো ৰ'ব আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে এই নাবালিকাগৰাকীক এতিয়াই বিয়াত বহোৱাটো যে এটা অপৰাধ আপুনি জানেনে অপৰাধ কেনেকৈ মোৰ ছোৱালী মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা ওঠৰ বছৰৰ তলৰ যিকোনো কন্যা বিয়া দিলেই আইনগত ভাৱে এক দণ্ডনীয় অপৰাধ বিয়া দিয়াজন যিমান দায়ী বিয়া পতাজনো সমানে দায়ী এতিয়া তাই পঢ়া শুনা কৰাৰ খেলা ধূলা কৰাৰ দিয়ক পঢ়িবলৈ দিয়ক আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে মোৰ ভুল হৈ গল মাজনী মোক ক্ষমা কৰিবা শিক্ষা ল'ৰা ছোৱালী উভয়েৰে প্ৰাপ্য আৰু অধিকাৰ আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব বাল্যবিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব